Hello friends, welcome back to my YouTube channel Traveling Sunday and today's new episode of Sunday. So আজি আমি এখন ইউনিভাৰ্চিটি লৈ গৈ আছো আৰু ইউনিভাৰ্চিটিখন বহুত এখন ইউনিক এখন ইউনিভাৰ্চিটি অসমত নহয় নৰ্থ ইষ্টৰ ভিতৰতে এখন ইউনিভাৰ্চিটি আজি তাতে কিবা প্ৰগ্ৰাম আছে মোক মাতিছে আৰু ইউটিউবাৰ ওৱান এণ্ড অনলি ডিম্পু বৰুৱাক মাতিছে গতিবৰীৰ যি আছে জেনেৰেল ছেক্ৰেটাৰীয়ে মোক মাতিছে আৰু এই ইউনিভাৰ্চিটিখন আপোনালোকক জনাম ইয়াৰ সকলো বিষয়ে এই ইউনিভাৰ্চিটিখন অসমৰ ভাৰতৰ মানে ইউনিভাৰ্চিটি যিখন সম্পূৰ্ণ ডনেশ্যনৰ ওপৰত চলায় তাতে এভৰিথিং ফ্ৰী গোটেইখিনি কথা আমি ক'ম তাতে আলোচনা কৰিম এই প্ৰগ্ৰামটো হৈছে যে আমাৰ নৰ্থ ইষ্টত আৰু আমাৰ বিশেষকৈ অসমত আজান ফকীৰৰ জাৰিসমূহ আছে তাৰ তাত্ত্বিক বিশ্লেষণ এটা এনালাইচিছ এটা আছে আৰু লগতে শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ বৰগীতসমূহৰ আৰু ইয়াৰ যি প্ৰভাৱ জনসমাজত ইয়াৰ প্ৰভাৱ কি সেই সম্পৰ্কে এটা সেমিনাৰ এটা অনুষ্ঠিত কৰিছে এইটো এটা বহুত এটা ভাল সেমিনাৰ বহুতো বিজ্ঞ মানুহ উপস্থিত থাকিব এও হৈছে ভাইচ চেঞ্চেলৰ অফ কৃষ্ণগুৰু আমেৰিকাৰ এজন প্ৰফেচাৰ তেখেতে উপস্থিত থাকিব ইয়াৰ লগতে কেৰেলাৰ পৰা এজন বিজ্ঞ এজন মানুহ যিজন পৃথিৱীৰ 500জন মুছলিম শ্ৰেষ্ঠ মানুহৰ ভিতৰত এজন মানুহ গতিকে সেইসকল মানুহ তাতে উপস্থিত থাকিব সেই ইউনিভাৰ্চিটিখন এইখন হৈছে এখন মুছলিম ইউনিভাৰ্চিটি ইছলামিক দাৰুল হুদা ইছলামিক ইউনিভাৰ্চিটি আৰু এইখন নৰ্থ ইষ্টৰ ভিতৰতে এখন চেণ্টাৰ আছে ইয়াৰ কেম্পাছটো বহুত বিশাল কৰি আছে সেইফালে আপোনালোকে চাব পাৰিব গোটেই বস্তুখিনি দেখুৱাম ছেমিনাৰখনৰ সন্মুখত তেখেতসকলে বিভিন্ন ৰাভামিজ অসমৰ জনজাতি সমস্যা অসমৰ জনজাতি কিছুমান অসমীয়া কিছুমান গ্ৰন্থ অসমৰ জনগোষ্ঠীয় কিছুমান গ্ৰন্থ তেওঁলোকে ৰাখি থৈছে আৰু সন্মুখত সোমোৱাৰ লগে লগে তেখেতসকলে এটা গ্ৰেণ্ড ৱেলকাম কৰিছে উইথ এ ফাইল কভাৰ আৰু ইয়াৰ ভিতৰত আছে কিছুমান আপোনালোকক দেখুৱাম এইটো ইয়াৰ যি ছেমিনাৰ হ'ব এই ছেমিনাৰটোৰ সম্পূৰ্ণ বস্তু দিয়া আছে ইয়াৰ ভিতৰত মাস্ক আছে পেন আছে গতিকে এই গোটেইখিনি বস্তু দিলে এণ্ড থেংক ইউ আৰু ৰেজিষ্ট্ৰেশ্যন আছিলে এইটো অনলাইন ৰেজিষ্ট্ৰেশ্যন আছে প্ৰগ্ৰামটো শেষ হোৱাৰ পিছত আমাক এখন চাৰ্টিফিকেট দিব যে আমি ইণ্টাৰনেশ্যনেল ছেমিনাৰখনত যে উপস্থিত থাকিলোঁ তাৰ বাবে এখন চাৰ্টিফিকেট দিব তেতিয়া মই উপস্থিত আছোঁ সেই দাৰুল হুদা ইছলামিক ইউনিভাৰ্চিটি কেম্পাছত সেইটো দেখিবলৈ পাইছে এই কেম্পাছটো বহুত এটা ডাঙৰ কেম্পাছ আৰু এই ইউনিভাৰ্চিটিখন ইয়াতে মই আগতে যেনেকুৱাকৈ উল্লেখ কৰিছোঁ ইয়াতে থকা খোৱা এভৰিথিং ফ্ৰী আৰু এই ইউনিভাৰ্চিটিখন আচলতে আহিছে কেৰেলাৰ পৰা কেৰেলা যিখন ভাৰতবৰ্ষৰ আটাইতকৈ শিক্ষিতৰ আটাইতকৈ বেছি থকা ৰাজ্য যি মানুহ আছে গতিকে তাৰে এডুকেশ্যন ছিষ্টেমত তুলনা কৰি আমাৰ অসমখনৰ আমাৰ যিখিনি ইছলামিক যিখিনি মানুহ আছে ইছলাম ধৰ্মাৱলম্বী যিখিনি মানুহ আছে বিশেষকৈ মিয়া সম্প্ৰদায়ৰ যি মানুহ আছে এই মিয়া সম্প্ৰদায়ৰ মানুহখিনিক উচ্চ শিক্ষাৰে শিক্ষিত কৰি বা তেওঁলোকৰ ধ্যান ধাৰণা শিক্ষিত কৰি তোলাৰ উদ্দেশ্য এই ইউনিভাৰ্চিটিখন স্থাপন কৰা হৈছে অসমৰ নহয় নৰ্থ ইষ্টৰ ভিতৰতে এইখন হৈছে একমাত্ৰ ইউনিভাৰ্চিটি মুছলিম ইউনিভাৰ্চিটি বেচিকেলি ইয়াতে ল'ৰাৰ কাৰণে প্ৰাধান্য দিয়া হৈছিল প্ৰথমতে কিন্তু আফটাৰ ডেট গাৰ্লছ এডুকেশ্যন ওমেন এডুকেশ্যনৰ ওপৰত গুৰুত্ব দি ইয়াতে আকৌ নতুনকৈ এটা স্কুল স্থাপন কৰা হৈছে সেইটো ছেপাৰেট গাৰ্লছ স্কুল সেইটো বেলেগকৈ খোলা হৈছে গতিকে এখন মানে অসমৰ মুছলিমসকলৰ কাৰণে এখন বহুত এটা গুৰুত্বপূৰ্ণ ইউনিভাৰ্চিটি আৰু এইখনত যিসকলে পঢ়িব বিচাৰে এইখনত এণ্ট্ৰেঞ্চ পৰীক্ষা হয় যেতিয়া মষ্ট ইম্পৰ্টেণ্টলি আৰু বিশেষকৈ গুৰুত্বপূৰ্ণ কথা হৈছে যে ইয়াত শিক্ষা দীক্ষাৰ উপৰিও মডাৰ্ণ ছায়েন্স মডাৰ্ণ ছ'চিয়লজি তাৰপিছত কম্পিউটাৰ ছায়েন্সৰ বিশেষ মানে সুবিধা দিয়া হৈছে ইয়াৰ উপৰিও আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হৈছে ইয়াতে যি লিটাৰেচাৰ অসমীয়া লিটাৰেচাৰৰ ওপৰত বিশেষ বহুত গুৰুত্ব দিছে হয়তো মানুহ কেৰেলাৰ যিটো ছিষ্টেমেটিক প্ৰচেছ আছে এইটো কেৰেলা হ'ব পাৰে কিন্তু যিটো কালচাৰেল যিটো বা MIL-ৰ যিটো মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ এছামিছৰ যিটো ধাৰণা কনচেপ্ট তেওঁলোকে বহুত এটা ভাল পদক্ষেপ লৈছে আজি যিখন ছেমিনাৰ অনুষ্ঠিত হৈছে সেইখন আচলতে বহুত বিদেশৰ পৰা মানুহ আহিছে আমেৰিকাৰ পৰা মানুহ আহিছে কেৰেলাৰ পৰা মানুহ আহিছে বা ইউনিভাৰ্চিটিৰ বিভিন্ন ৰাজ্যৰ পৰা বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰী আহিছে আৰু আজিৰ এই social reformer of Assam. He came approximately after the 200 years after the birth of Shankar Deva. Azan Fakir was himself a sign of religious harmony because he fought against and pitted against the communalism, nationalism and conservatism and superstitions. And there's some facts, important facts, interesting facts about Azan Fakir. We can understand that how he was concerned about the religious harmony and the pluralistic coexistence. Firstly, he married an Aham woman and learnt the local language.
And secondly, he imbibed the teachings of Srimanta Sankardeva, and he composed the two genres of song, Jigir and Jari, which is similar to Borgit of Sankardeva. এই অনুষ্ঠানটোৰ একমাত্ৰ উদ্দেশ্য হৈছে যে অসমৰ যি জিকিৰ জাৰি আছে বা অসমৰ যি কালচাৰেল প্ৰগ্ৰাম আছে, এই কালচাৰেল প্ৰগ্ৰামসমূহত তাত বিশ্লেষণ সমগ্ৰ বৰগীতসমূহৰ মাধৱদেৱ শংকৰদেৱৰ অৱদান বা অসমৰ যিটো মিলনভূমি, যে ইউনিটি ইন ডাইভাৰ্চিটি যিটো কথা আছে, অনৈক্যৰ মাজত ঐক্য, সেই বস্তুটো আজি ইয়াতে সম্পূৰ্ণকৈ ফুটি উঠিছে। আপোনালোকক দেখুৱাই থাকিম। জাষ্ট মই ইয়াৰ ভিতৰত সোমাইছিলোঁ আৰু সোমোৱাৰ পিছতে তেওঁলোকে ভাল গ্ৰেণ্ড এটা ৱেলকাম কৰিছে, যিটো আপোনালোকে দেখিবলৈ পাইছে। আৰু থাকিম ইয়াতে বহুত ডাঙৰ শিক্ষাৰ যি প্ৰসাৰ আৰু প্ৰভাৱ, এইখিনিতো সমাপ্ত কৰা নাই তেওঁলোকে। ইয়াৰ উপৰিও আমাৰ যি অঞ্চল আছে, নেইবাৰহুড যিবিলাক ভিলেজ আছে, এই নেইবাৰহুড ভিলেজবিলাকত বিভিন্ন ধৰণৰ স্কুল স্থাপন কৰিছে বা বিভিন্ন ধৰণৰ শিক্ষকে তেওঁলোকে শিক্ষকতা কৰিছে। এণ্ড মষ্ট ইম্পৰ্টেণ্টলি দে অলছ' বিল্ড ছাম মস্ক ইন আৱাৰ লোকেলিটি। আৰু সেইখিনিতেই আৰু বহুত তেওঁলোকে দান বৰঙণিৰ ক্ষেত্ৰত নহয়, আমাৰ ওচৰে পাঁজৰে যিখিনি দুখীয়া মানুহ আছে, এই দুখীয়া মানুহখিনিক তেওঁলোকে যথেষ্ট সহায় কৰিছে। আমি এইটো বাস্তৱ চকুৰে দেখিবলৈ পাইছোঁ। চ' ইটছ এ ভেৰি গুড ইউনিভাৰ্চিটি। আপোনাৰ ল'ৰা ছোৱালী ইয়াতে যদি সুযোগ পায় তেনেহ'লে আপুনি পঢ়িবলৈ দিয়া ভাল। আৰু ফ্ৰেণ্ডছ, আৰু এটা কথা আপোনালোকক জনাব বিচাৰোঁ যে আমি যিখন জিলাত বসবাস কৰি আছোঁ, বৰপেটা জিলা, এই বৰপেটা জিলাখন ইয়াৰ পৰা জানিব পাৰিলোঁ চেমিনাৰৰ পৰা যে একৰ্ডিং টু নীতি আয়োগ, আৱাৰ বৰপেটা ডিষ্ট্ৰিক্ট ইজ ওৱান অফ দ্য বেকৱাৰ্ড ডিষ্ট্ৰিক্টছ হুইচ, আৰু যিখন হৈছে ভাৰতৰ, আমাৰ গোটেই ভাৰতবৰ্ষৰ 100টা ডিষ্ট্ৰিক্টৰ ভিতৰত আমাৰ বৰপেটা জিলাটো এটা বেকৱাৰ্ড ডিষ্ট্ৰিক্টৰ ভিতৰত পৰিছে একৰ্ডিং টু নীতি আয়োগ। আৰু দিছ ছেইড দ্য ভাইচ চেঞ্চেলৰ অফ কৃষ্ণগুৰু, সেই ছাৰ এজনে ক'লে। আৰু ডাইনিং ৰুম, local population about the mystical expression of Islamic faith and the inward dimension of Islam. He had settled in Gargaon, the then Assam capital. He built a masjid in Sanpura, not far from present-day Sivsagar town, and started chanting azan, a call to prayer. The composition of Sankardeva's Bargit, so he focused on Assamese culture and literature. So let us go through some of the poetic vision and Islamic Sufism. He says that Pani more piyahat, omni more zarat, Khuda Rasul lukaye se mominare arat. That means we are finding God everywhere, but God is in our heart. It's interesting to notice that they have been ready to score success in ensuring the harmonious relations between Islam and Hinduism, particularly with the Vaishnavism preached by the Sankardeva. and after that they provide me a certificate and all the programs end.